নমস্কাৰ বন্ধুসকল, ক্ৰিকেট গুৰু আছামৰ টি টুৱেণ্টি বিশ্বকাপ ডেইলিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। টি টুৱেণ্টি বিশ্বকাপত বৰ্তমান সময়ত ৰাউণ্ড ওৱানৰ লগতে বিভিন্ন ৱাৰ্ম আপ মেটছসমূহো হৈ আছে, আপোনালোকে সেইটো জানে। সেইদিনাখন এজনে সুধিছিলে যে ৱাৰ্ম আপ মেটছ মানে কি। ৱাৰ্ম আপ মেটছ মানে হৈছে প্ৰেক্টিচ মেটছ, যাক সাধাৰণতে অসমীয়াত অভ্যাস মেটছ বুলি কোৱা হয়। প্ৰথমতে আমি আলোচনা কৰিম 20 অক্টোবৰত হৈ যোৱা ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ প্ৰেক্টিচ মেটছখনৰ বিষয়ে। মেটছখনৰ পৰা যথেষ্ট কিছুমান পজিটিভ দিশো ওলাই আহিছে, লগতে কিছুমান নিগেটিভ কথাও ওলাই আহিছে। বিৰাট কোহলিও বলিং কৰা দেখা গ'ল, যিটো যথেষ্ট পজিটিভ কথা। টছত জিকি প্ৰথমে অষ্ট্ৰেলিয়াই বেটিং কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে। ৱাৰ্নাৰ 1 ৰাণতে আউট হৈ যায়, ফিঞ্চে 8, মাৰ্চে 0, স্মিথে 57, মেক্সৱেলে 37, ষ্টুইনিছে 41 আৰু ৱেডে 4 ৰাণ কৰিবলৈ সক্ষম হয়। এনেদৰে 20 অভাৰত তেওঁলোকে 153 ৰাণৰ টাৰ্গেট দিলে ভাৰতীয় টীমৰ আগত। ভাৰতীয় টীমৰ বলিঙৰ কথা ক'বলৈ গ'লে ভুৱনেশ্বৰ কুমাৰে 1, অশ্বিনে 2, জাদেজাই 1, ঠাকুৰৰ উইকেট নাই, কোহলিৰ উইকেট নাই, ৰাহুল চাহৰে 1 আৰু চক্ৰৱৰ্তীৰ উইকেট নাই। বৰুণ চক্ৰৱৰ্তী আৰু শাৰ্দুল ঠাকুৰে 1 উইকেট ল'ব নোৱাৰাটো বৰ্তমান সময়ত চিন্তাৰ বিষয়। যদিও ভুৱনেশ্বৰে 1 উইকেট ল'লে, সেইটো এটা পজিটিভ দিশ। অশ্বিনে 2, অশ্বিনো ফৰ্মত নাছিল, ফৰ্মত আহিছে লাহে লাহে, তেখেতে উইকেট 2 লোৱাটো এটা ভাল দিশ। ভাৰতীয় টীমে এই যিটো টাৰ্গেট দিছিলে, এইটো 17.5 অভাৰত অতিক্ৰম কৰিবলৈ সক্ষম হয়। KL ৰাহুলে 39, তেখেতৰ ভাল ফৰ্ম অব্যাহত আছে। ৰোহিত শৰ্মাই 41 বলত 60 ৰাণ কৰে আৰু তেওঁ ৰিটায়াৰ্ড আউট হৈ যায়। অৰ্থাৎ ৰিটায়াৰ্ড আউট মানে কোনেও আউট কৰা নাই, ধৰক নিজেই বেটিং কৰি আমনি লাগিলে বাহিৰলৈ ওলাই গুচি আহিলে, আনবিলাককো প্ৰেক্টিচ কৰিবলৈ সুযোগ দিলে। চ' সেইবাবে এইটো কোনো বলাৰৰ ক্ষেত্ৰত উইকেটৰ যিটো খাতা আছে তাত নোসোমায়গৈ। সেইদিনাখন এজনে কৈছিলে যে কিয় বলাৰৰ উইকেট বেছি নাই হোৱা, আপুনি ইমানটা উইকেট গ'ল বুলি ক'লে। তাৰ কাৰণটো এইটোৱে, কাৰণ সেইদিনাখন হয়তো ঈশান কিশন ৰিটায়াৰ্ড আউট হৈ তেনেদৰে গুচি গৈছিলে আৰু সেইটো কাৰো উইকেটৰ খাতাত সোমোৱা নাছিলে। গতিকে যিজনে সুধিছিলে কিয় উইকেটৰ খাতাত নোসোমালে, এই কথাটো হয়তো এতিয়া বুজি পালে। এনেদৰে প্ৰেক্টিচ মেটছ যিবিলাক থাকে, ৱাৰ্ম আপ মেটছ যিবিলাক থাকে, তেনেদৰে বাহিৰলৈ ওলাই গুচি যাব পাৰে যদিহে আমনি লাগে বা বেলেগক সুযোগ দিওঁ বুলি ভাবে, যিহেতু প্ৰেক্টিচ মেটছ হয়। সূৰ্যকুমাৰ যাদৱে 38 ৰাণ কৰিলে, তেখেতে ৰাণ কৰা দেখি যথেষ্ট ভাল লাগিলে, কাৰণ তেখেতৰ ওপৰতো বহুত বোজা থাকিব ভাৰতীয় মধ্যক্ৰমটো চম্ভালাৰ ক্ষেত্ৰত। আৰু লগতে হাৰ্দিক পাণ্ডিয়াই 8 বলত 14 ৰাণ কৰে। হাৰ্দিক পাণ্ডিয়াৰ অৱশ্যে ফৰ্মটোৰ ক্ষেত্ৰত এতিয়াও প্ৰশ্ন উত্থাপন হৈ আছে। তেখেতে কেৱলমাত্ৰ 1 ছয় মাৰিছিলে, যদিও তেওঁক আৰু আক্ৰামক হিচাপে আমি চাব বিচাৰোঁ। তেওঁ যিটো উগ্ৰ ৰূপ সেইটো আমি আকৌ চাব বিচাৰোঁ, বিশেষকৈ যিটো তেওঁ বহুত পিটন দি খেলে সেই ৰূপটো আমি চাব বিচাৰোঁ। অষ্ট্ৰেলিয়া বেটিঙৰ কথা ক'বলৈ গ'লে এষ্টন 11 মাত্ৰ 1 উইকেট দখল কৰিবলৈ সক্ষম হয় আৰু কোনো বলাৰে 1 উইকেট ল'বলৈ সক্ষম নহয়। আৰু ৰোহিত শৰ্মা ৰিটায়াৰ্ড আউট হৈ গ'ল আপোনালোকে জানেই, গতিকে উইকেটৰ খাতাত নাহিল। অন্যহাতে 20 অক্টোবৰ দিনা আৰু কেইখনমান প্ৰেক্টিচ মেটছ অৰ্থাৎ ৱাৰ্ম আপ মেটছ অনুষ্ঠিত হৈ যায়, যিসমূহত ইংলেণ্ডে নিউজিলেণ্ডক হৰুৱাবলৈ সক্ষম হয়, আফগানিস্তানে ৱেষ্ট ইণ্ডিজক হৰুৱায় আৰু পাকিস্তান ছাউথ আফ্ৰিকাৰ হাতত হাৰে, ছাউথ আফ্ৰিকাই পাকিস্তানক হৰুৱায়। পাকিস্তান ছাউথ আফ্ৰিকাৰ খেলখন যথেষ্ট ৰোমাঞ্চকৰ হৈছিল আৰু শেষৰলৈকে গৈছিল। ছাউথ আফ্ৰিকাৰ ভেণ্ডাৰ ডুচেনে 100 ৰাণ কৰি খেলখন জিকাই তেওঁ অকলেই 17 ৰাণ কৰিবলৈ সক্ষম হয় আৰু 186 ৰাণ কৰাৰ পাছতো গোটেই খেলখন পাকিস্তানৰ হাতৰ পৰা কাঢ়ি নিলে, 190 ৰাণ কৰিবলৈ সক্ষম হ'লগৈ ছাউথ আফ্ৰিকাই। আফগানিস্তানে ৱেষ্ট ইণ্ডিজক হৰুৱাব পৰাটো এটা ডাঙৰ কথা। অৱশ্যে ৱেষ্ট ইণ্ডিজে খেলখন প্ৰেক্টিচ হিচাপেও খেলিব পাৰে, গভীৰ হিচাপে নেখেলিবও পাৰে, সেইটো আমি পাছত গম পাম টুৰ্ণামেণ্ট যেতিয়া ভালদৰে ষ্টাৰ্ট হ'ব। নিউজিলেণ্ডে হাৰিয়ে আছে একেৰাহে, কিন্তু তেওঁলোকৰ ফৰ্মো আচল টুৰ্ণামেণ্টত ভাল হ'ব পাৰে। তেওঁলোকে আচল যিটো তেওঁলোকৰ ৰং, সেইটো হয়তো তেওঁলোকে টুৰ্ণামেণ্টতো দেখুৱাব পাৰে, এতিয়া এনেই প্ৰেক্টিচভাৱেও খেলি থাকিব পাৰে। ৱাৰ্ম আপ বা প্ৰেক্টিচ মেটছৰ পাছত এতিয়া আমি ৰাউণ্ড ওৱানৰ খেলৰ কথালৈ আহিছোঁ। ৰাউণ্ড ওৱানৰ খেলত নামিবিয়াই হলেণ্ড অৰ্থাৎ নেডাৰলেণ্ডক হৰুৱাবলৈ সক্ষম হয় 6 উইকেটত। এই ইয়াত যিটো আছে হলেণ্ড বুলি, সেইটো নেডাৰলেণ্ড বুলিও কয়। নেডাৰলেণ্ড বা হলেণ্ড একেটা মুদ্ৰাই ইপিটি সিপিটি সমাৰ্থক শব্দ হিচাপে দুয়োটা শব্দক ব্যৱহাৰ কৰা হয়, হলেণ্ড নেডাৰলেণ্ড। সেইদিনা এজনে কৈছিল যে এইটো নেডাৰলেণ্ড হ'ব লাগে, হলেণ্ডৰ লগত খেল নাই, কিন্তু তেওঁক ক'ব বিচাৰিছোঁ যে দুয়োটা একেটাই হয়। আৰু দ্বিতীয়খন যিখন খেল ৰাউণ্ড ওৱানৰ, সেই খেলখনত বহুতে ভাবিছিল যে আয়াৰলেণ্ডে শ্ৰীলংকাক হৰুৱাবলৈ সক্ষম হ'ব, কিন্তু
শ্রীলঙ্কায় আয়ারল্যান্ডক ঘূৰাবলৈ সক্ষম হল। দমনমূলকভাবে হরালে, অতি সুন্দরভাবে হরালে 70 ৰাণৰ ব্যবধানত। অবশ্যে শ্রীলঙ্কা আৰু আয়ারল্যান্ড এই দুটা টিমেই যিটো মুখ্য ৰাউণ্ডলৈ যোৱাৰ ৰেচ, সেই ৰেচটোত বনি আছে, ছুপাৰ 12ৰ ৰেচত বনি আছে। এতিয়াও দুয়োটা টিমে কোৱালিফাইং কৰাৰ সম্পূৰ্ণৰূপে চান্স আছে। ঠিক সেইদৰে নামিবিয়াও যিহেতু এখন জিকিলে, তেওঁলোকৰো চান্স আছে। আনফালে নেদাৰলেণ্ড যিহেতু হাৰিলে, দ্বিতীয়খন হৰাৰ লগে লগে তেওঁলোক টুৰ্ণামেণ্টৰ পৰা বাহিৰ হৈ যায়। নেদাৰলেণ্ড ছুপাৰ 12লৈ যাব নোৱাৰে। এতিয়া 20 তাৰিখৰ খেলৰ পাছত আপোনালোকে যদি পইণ্টছ টেবুলখন চায়, তেতিয়া কথাখিনি ভালদৰে বুজি পাব। শ্ৰীলংকা 4 পইণ্টৰ সৈতে 2খনৰ ভিতৰত 2খন জিকি যথেষ্ট সবল স্থিতিত আছে, তেওঁলোক ছুপাৰ 12লৈ যাবই। আয়াৰলেণ্ডে 1 জিকি 1 হাৰি দ্বিতীয় স্থানত আছে 2 পইণ্ট লৈ। নামিবিয়াই 1 জিকি 1 হাৰি 2 পইণ্ট লৈ দ্বিতীয় স্থানত আছে। গতিকে ইয়াৰ পাছৰ খেলসমূহ আয়াৰলেণ্ড আৰু নামিবিয়াৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ হ'ব। আৰু আজি অৰ্থাৎ 21 অক্টোবৰত থকা খেল দুখন হৈছে বাংলাদেশ আৰু পাপুৱা নিউগিনিয়া, যিখন বাংলাদেশে জিকিবলৈ ইমান কঠিন হ'ব নালাগে, বাংলাদেশে ইয়াত জিকিব লাগে। আৰু দ্বিতীয় যিখন মেটছ, সেইখন আছে ওমান আৰু স্কটলেণ্ডৰ মাজত। সেইখন খেলো যথেষ্ট গুৰুত্বপূৰ্ণ হয়, ওমান আৰু স্কটলেণ্ড দুয়োটা টীমৰ ক্ষেত্ৰতে গুৰুত্বপূৰ্ণ হয়। আৰু দুয়োটা টীমেই নিজৰ নেট ৰান ৰেটসমূহ ভাল কৰিব বিচাৰিব। সেইদৰে বাংলাদেশেও পাপুৱা নিউগিনিয়াক ডাঙৰ ব্যৱধানত হৰাই নিজৰ নেট ৰান ৰেট ভাল কৰিব বিচাৰিব। কাৰণ আমি যদি এই কথাটো বুজিবলৈ চাওঁ, আমি চিধাই যিখন পইণ্টছ টেবুল আছে সেইখন চাব লাগিব, গ্ৰুপ বিৰ। চ' গ্ৰুপ বিৰ যদি পইণ্টছ টেবুলখন চায়, স্কটলেণ্ডে 4 পইণ্টৰ সৈতে 1 নম্বৰত আছে, ওমানে 2 পইণ্টৰ সৈতে 2 নম্বৰত আছে, বাংলাদেশে 2 পইণ্টৰ সৈতে 2 নম্বৰত আছে, PNG পইণ্ট নাই, তেওঁলোকে 2খনৰ ভিতৰত 2খন হাৰিলে। আৰু ইয়াত কি হৈ আছে চক, যিটো ওমান টীম, তেওঁলোকে ভাল নেট ৰান ৰেটৰ সৈতে 2 নম্বৰত আছে। ঠিক সেইদৰে যিটো বাংলাদেশৰ টীম, তেওঁলোকৰ নেট ৰান ৰেট ওমানতকৈ বেয়া বাবে তেওঁলোক 3 নম্বৰত আছে। গতিকে বাংলাদেশ টীমটোৱে 2 নম্বৰত অধিষ্ঠিত হ'বলৈ পাপুৱা নিউগিনিয়াক বহুত ডাঙৰ ব্যৱধানত হৰুৱাব লাগিব। আৰু তেওঁলোকে যদি ধৰক পাপুৱা নিউগিনিয়াৰ লগত মোটামুটিভাৱে জিকে, আৰু ইফালে যদি ওমানে স্কটলেণ্ডক হৰুৱাই দিয়ে, তেতিয়া আপোনালোকে চাওক কি হ'ব, তেতিয়া ওমানৰ 4 পইণ্ট হৈ যাব আৰু নেট ৰান ৰেট ভাল হৈ থাকিব। গতিকে তেওঁলোকে আশা কৰিব যে ওমান নিজিকক, বাংলাদেশে আশা কৰিব যে ওমান স্কটলেণ্ডৰ লগত নিজিকক। গতিকে ইয়াত যদি চাই অংক আছে, আৰু ঠিক সেইদৰেই যদি স্কটলেণ্ডৰ লগত ওমান জিকি যায়, তেতিয়া তেওঁলোকৰ 4 পইণ্ট হৈ যাব। আৰু এইফালে যদি স্কটলেণ্ডৰ টীম, তেওঁলোকৰ নেট ৰান ৰেট যদি বেয়া হৈ যায় ওমানৰ লগত হাৰি, তেতিয়া বাংলাদেশ আৰু ওমান দুয়োটা একেলগেও নেক্সট ৰাউণ্ডলৈ গুচি যোৱাৰ বহুতেই চান্স আছে। গতিকে কেনেবাকৈ যদি স্কটলেণ্ড হাৰি যায়, স্কটলেণ্ডৰ বাবেও বিপদ হ'ব পাৰে। তেওঁলোক যে 1 নম্বৰত অধিষ্ঠিত হৈ আছে বুলিয়ে তেওঁলোকৰ বিপদ নহ'ব, সেইটো হ'লে নহয়। গতিকে আজি যি দুখন মেটছ আছে, সেই দুখন আটাইতকৈ গুৰুত্বপূৰ্ণ হয়। কেনেকুৱা হয় ফলাফল আৰু কোন দুটা টীম গ্ৰুপ বিৰ পৰা যাব, আজিয়ে গোটেই গ্ৰুপ বিটোৰ ভাগ্য নিৰ্ণয় হ'ব। গতিকে আপোনালোকে খেলসমূহ চাব, কেনেকুৱা হয় কি হয় তেতিয়া নিজে গম পাই যাব। আমিতো ভিডিঅ' আনিয়ে থাকিম, আপডেট দিয়ে থাকিম। তেতিয়ালৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ যিসকল লোকে ভিডিঅ'টো শেষলৈকে চালে। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব। কোন দুটা টীম ইয়াৰ পৰা আপোনালোকৰ যাব নিচিনা লাগিছে নেক্সট ৰাউণ্ডলৈ জনাবলৈ নাপাহৰিব কমেণ্টত। আৰু ভিডিঅ'টো ইমানটা সমাপ্ত কৰিলোঁ। যদিহে ভিডিঅ'টো চাই ভাল পালে, এটা লাইক দিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। ঘণ্টাটো দবাই থ'লে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকৰ মোবাইললৈ খেটেং খেটেংকৈ গৈ থাকিব। তেতিয়ালৈকে ধন্যবাদ।